নিশ্চয়কৈ পাপৰি, জিপাঝাৰৰ যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ পিছতেই মহানগৰ কামৰূপ জিলা মেট্ৰ'ৰ যিসকল বিদ্যালয় আছে সেই বিদ্যালয়সমূহত দিয়া হৈছে শিক্ষা বিভাগৰ পৰা এটা বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু সেই নিৰ্দেশনা আজিৰে পৰা যিহেতু প্ৰযোজ্য কৰা হৈছে আৰু সেই নিৰ্দেশনাত স্পষ্টকৈ লিখা আছে যে কোনো ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ অহাৰ সময়ত চোকা অস্ত্ৰ লৈ আহিব নোৱাৰিব, তাত সম্পূৰ্ণকৈ নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু মই যিহেতু বৰ্তমান উপস্থিত আছোঁ গোপাল বড়ো হাইস্কুলত, আৰু গোপাল বড়ো হাইস্কুলৰ প্ৰথমেই আমি যিহেতু পৱন আছে সহযোগী, মই পৱনক অনুৰোধ জনাইছোঁ, আমি গোপাল বড়ো হাইস্কুলত আছোঁ, গোপাল বড়ো হাইস্কুলৰ যিসকল ছাত্ৰ ছাত্ৰীক সেই ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতো প্ৰযোজ্য কৰা হৈছেনে এই নিৰ্দেশনা, সেই কথা আমি জানিবলৈ চেষ্টা কৰিম। যিহেতু আমাৰ লগত আছে শিক্ষয়িত্ৰীসকল আছে, গোপাল বড়ো যি হাইস্কুলৰ শিক্ষাগুৰুসকল আছে, তেওঁলোকৰ লগত মন্তব্য ল'ব চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ, যিহেতু এটা নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে, সেই নিৰ্দেশনা আজিৰে পৰা প্ৰযোজ্য হৈছে আপোনালোকৰ বিদ্যালয়ত হৈছে? হয়, হৈছে। কাৰণ নিৰ্দেশনাটো চৰকাৰৰ ফালৰ পৰা ঠিকেই দিছে, কাৰণ আজিকালি বহুত প্ৰব্লেম হৈ আছে। আমি দেখিছোঁ আজি সেইদিনাখন এজন টিচাৰক এগৰাকী মানে ষ্টুডেণ্টে প্ৰহাৰ কৰিছে, আৰু যোৱা সেইদিনাখন হৈ গ'ল দৰং জিলাত। গতিকে কিন্তু এটা কথা মই ভাবোঁ, যিটো মানে পদক্ষেপ চৰকাৰে লৈছে সেইটো খুব ভালেই লৈছে, কিন্তু তাৰ মাজতে আমাৰ কিন্তু এটা দায়িত্ব আছে, চৰকাৰ বুলি নহয় আমাৰ শিক্ষক শিক্ষয়িত্ৰী সকলোৰে মানে দায়িত্ব এটা আছে যে তেওঁলোকক মানে ল'ৰা ছোৱালীবিলাক যিহেতুকে ইন'চেণ্ট হয় বহুত, সিহঁতে যি দেখে তাকেই শিকে। গতিকে আমি প্ৰথম সিহঁতক নীতি বিজ্ঞানমূলক কিছুমান যেনে চৰকাৰে এটা পদক্ষেপ লৈছে যে তোমালোকে গম পাইছা নহয় জানো চৰিত্ৰ পাঠ পুথিখন তলৰ চামৰ বাবে একদম কম্পালচৰি কৰি দিছে। তো ঠিক সেনেদৰে এখন অকল তলৰ চামৰ বাবে নহয় গোটেইখিনি একদম হায়াৰ ক্লাছলৈকে কম্পালচৰি কৰিব লাগে, কাৰণ আমি কিমান চম্ভালিব, সেনেকৈ কিমান ল'ৰা ছোৱালীক ঠিক কৰিব লাগিব যদি নিজেই আমি মানসিকভাৱে যদি নিজেই ঠিক নহয়। তাত ইয়াৰ মাজতে এটা কথা ক'বলৈ বিচাৰিছোঁ মই আপোনাক, যিহেতু দেখা পোৱা গৈছে চিপাচৰ যি ঘটনা সংঘটিত হ'ল সেই ঘটনাত শিক্ষাগুৰুসকলে গম পোৱা আছিলে যে নেকি, যিহেতু দেখা পোৱা গৈছে যে পাঠদান চলি থকা অৱস্থাত এজন ছাত্ৰক কেনেকৈ প্ৰহাৰ কৰিব পাৰে? হয় হয়, সেইটো আছে, কাৰণ আমি আগতে যেতিয়া আমিও আছিলোঁ ন পঢ়ি থাকোঁতে এটা ক্লাছৰ পিছত আন এটা ক্লাছ হয়, হয়নে, এটাৰ পিছত এটা ক্লাছ হয়, আৰু তেতিয়া আমাৰ কি হয় এজন টিচাৰ ওলাই যোৱাৰ পিছত আন এজন টিচাৰ যাব লাগে। আমাৰতো গোপালপুৰত আমিতো সেনেকৈ কৰি আছোঁ বাৰু, এজন টিচাৰ ওলাই আহে নেক্সট টিচাৰ এজন গৈ পাওঁ, তেতিয়া সিহঁতে সেনেকুৱা গণ্ডগোল মানে সৃষ্টি কৰিব মানে সেনেকুৱা নোৱাৰে দেখোন, তাতে বা কিয় এনেকুৱা হ'ল সেই পৰিস্থিতিটো মই কিন্তু গম নাপালোঁ মানে। সেইটো যিহেতু আজিৰে পৰা যিহেতু নিৰ্দেশনা জাৰি কৰা হৈছে, এই নিৰ্দেশনাত আপোনালোকৰ তাত আজি যিহেতু তালাচী চলি ষ্টুডেণ্টসকলৰ মাজত চাইছে, আজি আমাৰ ক্লাছ টিচাৰসমূহক মামে কৈ দিছে যে সকলো ক্লাছ টিচাৰে ক্লাছ মানে আৰম্ভ হোৱাৰ আগতে এবাৰ আমাৰ চেক কৰিব, মানে ল'ৰা ছোৱালী বেগ চেক কৰিব যাতে সিহঁতে মানে বেয়া একো মানে হানিকাৰক কিছুমান মানে হেৰি লৈ নাহে বা গুটখা বা সেনেকুৱা ধৰণৰ কিবা খায়ো নাহে, মানে সেইকাৰণে চবখিনি চেক কৰিব দিছে। শ্ৰেণীকোঠাৰ ভিতৰত কৰা হৈছে? শ্ৰেণীকোঠাৰ ভিতৰত কৰা হৈছে, প্ৰতিটো কোঠাতে ক্লাছ টিচাৰ থাকে আমাৰ, তো ক্লাছ টিচাৰে কৰে। মুঠতে সেইটো আমাৰ নিৰ্দেশ দিছে, প্ৰত্যেকটা ক্লাছৰ বেলেগ বেলেগ ক্লাছ টিচাৰ থাকে, তো ক্লাছ টিচাৰক কৈছে যে মানে আমাৰ যেতিয়া ক্লাছ হোৱাৰ আগতে বা সোমাওঁতে স্কুলত তেতিয়া মানে চেক কৰিব লাগিব, বৰ্তমানলৈকে পোৱা নাই কিন্তু। নিশ্চয়কৈ, আৰু যিহেতু আমি গোপাল বড়ো হাইস্কুলৰ পৰা আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱাবলৈ চেষ্টা কৰিলোঁ, তেখেতে মন্তব্য কৰিছে যে আজিৰে পৰা যি নিৰ্দেশনা জাৰি কৰা হৈছে সেই নিৰ্দেশনা গোপাল বড়ো হাইস্কুলতো বৰ্তমান সময়ত যিহেতু তেওঁলোকৰ পাঠদান হোৱাৰ আগমুহূৰ্তত তালাচী চলোৱা হৈছে, ছাত্ৰ ছাত্ৰীসকল বৰ্তমান সময়ত ইয়াত আহি থকা দেখা পোৱা গৈছে, আমি পোনপটীয়া সম্প্ৰচাৰ যোগে যিহেতু দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া গোপাল বড়ো হাইস্কুলৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাই গৈছোঁ, যিহেতু চিপাঝাৰৰ পাঁচজন জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত মৃত্যু হৈছিল নৱম শ্ৰেণীৰ ছাত্ৰ বুলি ক'ব লাগিব, কৰি জোকোৱাজুকি কেন্দ্ৰ কৰিয়েই ঘটনা সংঘটিত হত্যাকাণ্ডলৈ পৰ্যায়লৈ যিহেতু গৈছিল বুলি ক'ব লাগিব। আৰু এই ঘটনা যিহেতু চিপাঝাৰৰ সোমবাৰে এই ঘটনা সংঘটিত হৈছিল, দৰং জিলা চিপাঝাৰ থানাৰ অন্তৰ্গত মহিলাপাৰা পদুম পুখুৰী স্কুলত এই ঘটনা ভয়ংকৰ ঘটনা সংঘটিত হৈছিল, স্কুলৰ চৌহদতে পাঁচ ছাত্ৰৰ মাজত সংঘটিত হৈছিল প্ৰচণ্ড মাৰপিট, আৰু প্ৰচণ্ড মাৰপিটৰ পিছতেই ভৱেশ ডেকা নামৰ নৱম শ্ৰেণীৰ ছাত্ৰজনৰ মৃত্যু হৈছিল। আৰু তাৰ পৰিপ্ৰেক্ষিতত যিহেতু কামৰূপ মহানগৰ বিদ্যালয়ৰ প্ৰধান শিক্ষকলৈ নিৰ্দেশনা জাৰি কৰা হৈছে, আৰু নিৰ্দেশনাৰ ভিত্তিতেই যিহেতু স্কুল পৰিদৰ্শক দীপিকা চৌধুৰীয়ে যিহেতু কোনো শিক্ষাৰ্থীয়ে যাতে মাৰণাস্ত্ৰ অস্ত্ৰ লৈ আহিব নোৱাৰে পাঠদানৰ সময়ত, বেগৰ তালাচী
যেহেতু করা হয়েছিল আর বর্তমান সময়ত যেহেতু গোপাল বড়ো হাইস্কুলরও প্রতিজন ছাত্র ছাত্রীক তালাচি চলা হয়েছে আর তালাচিত যদি হাতত কিনা মারণাস্ত্র বা বেগত মারণাস্ত্র কিনা জাতীয় বস্তু পায় তেতিয়াহলে তেওঁলোকর ব্যবস্থা গ্রহণ করব বলে কৈছে বা তেওঁলোকক ঘরের পরিয়ালক অবগত করব আর বর্তমান সময় যেহেতু তালাচি চলি আছে মই পুলপটিয়া সম্প্রচার যোগে যেহেতু দেখুয়াই গেছো বাইদেউ আপনার ওসর আছো বর্তমানে আপনার তালাচি চলি আছে আপনি তালাচি করেছে সরকারে যেটা নির্দেশ দিছে আমি তো মানিবই লাগবে আমি সেখানে তালাচিটা আজির পর আরম্ভ করে দিছো ছাত্র ছাত্রীর যুক্ত মানে কার্যসূচী মানে আজিকালি আরম্ভ করেছে গতি বহুত দরকারি বলে ভাবো আর যেটা বেয়া বস্তুবর আনব নিব কিছু ছাত্রই আনে সেইবর এটা বাধা পড়ব এইবর সেই কারণে আমি তালাচিটা দিয়াত আমি ভালেই পাইছো নিশ্চয় কই আর যেহেতু তখেতে মন্তব্য করেছে যে সিদ্ধান্ত গ্রহণ করেছে শিক্ষা বিভাগে সেই সিদ্ধান্তক আদরি লৈছে আর এই সিদ্ধান্তক যেহেতু কৈছে যে এই সিদ্ধান্ত ভাল করেছে আর এই সিদ্ধান্তর ফলত যখন ছাত্র ছাত্রীয় মারণাস্ত্র লৈ আহে বা অস্ত্র লৈ আহে চোকা অস্ত্র লৈ আহে যাতে দুনাইবার এনেকা ঘটনা সংঘটিত নহয় সিপাছর যেন্দ্র সিপাছর যবম শ্রেণীর ছাত্র মৃত্যু হয়েছিল সেই ঘটনায় যাতে পরবর্তী সময়ত নহয় তাক লৈ আসলতে দৃষ্টিগোচর হওয়া বিচারিছে বা এই ক্ষেত্রে সজাগ হওয়া দেখা পাওয়া গেছে বর্তমান সময় যেহেতু ছাত্র ছাত্রী সকল ইয়াত উপস্থিত হওয়া দেখা পাওয়া গেছে যেহেতু কৈছে আমি আগর মন্তব্য লৈছিল আগর মন্তব্যটো আমি যেহেতু প্রকাশ করেছে যে কৈছে যে যুক্ত ছাত্র ছাত্রী সেই ছাত্র ছাত্রী সমূহক প্রার্থনা হওয়ার পিছত যেণীকোঠা প্রতিটা শ্রেণীকোঠাতে তালাচি চলা হয়েছে প্রতিটা বেগ তালাচি চলা হয়েছে বলে কব লাগবে পাপড়ি আর এই পদক্ষেপক প্রতি যেহেতু এই পদক্ষেপক আদরি লৈছে বলে কব লাগবে সহযোগ করেছে বলে কব লাগবে পাপড়ি ঠিক আছে কবিতা আমি গোপাল বড়ো উচ্চতর মাধ্যমিক বিদ্যালয়ের পর আমি দেখালো পোনপটিয়াকৈ সেই দৃশ্যটো আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।